আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ এগৰাকী টেনিছ খেলুৱৈ গোলাঘাট জিলাৰ পৰা আৰম্ভ কৰিছিল টেনিছ খেলৰ যাত্ৰা 2014 চনলৈকে ভাৰতক প্ৰতিনিধিত্ব কৰা এগৰাকী আন্তঃৰাষ্ট্ৰীয় টেনিছ খেলুৱৈ অসমৰ বিক্ৰম বৰুৱা দিল্লী বিশ্ববিদ্যালয়ৰ পৰা স্নাতক এগৰাকী খেলুৱৈ এতিয়া নিজাকৈ আৰম্ভ কৰিছে এখন ক্ৰীড়া একাডেমি যাৰ নাম হৈছে পদ্মায়া স্পৰ্টছ একাডেমি ক্ৰিকেট টেনিছ সাঁতোৰ ভলীবল ঘোঁৰা চালনাকে ধৰি প্ৰায় 15টা স্পৰ্টছ কেটেগৰীত প্ৰশিক্ষণ প্ৰদান কৰা হয় এই পদ্মায়া স্পৰ্টছ একাডেমীত এই পদ্মায়া স্পৰ্টছৰ পৰাই প্ৰশিক্ষণ লৈ বহুকেইজন খেলুৱৈয়ে ৰাষ্ট্ৰীয় পৰ্যায়ত সুনাম অৰ্জন কৰিবলৈ সক্ষম হৈছে ক্ৰীড়া ক্ষেত্ৰখনত বিক্ৰম বৰুৱাৰ এই সফলতা নিশ্চয়কৈ প্ৰশংসনীয়